নমস্কার, এই মুহূর্ত লৈ আহিছো এটা অতি দুখৰ খবৰ। কাল হৈ নামিছে নেকি এতিয়া 2024 টো, কিয়নো বছৰৰ আৰম্ভণিতে কেইবাটাও শোকাবহ দুৰ্ঘটনা সংঘটিত হৈছে। বছৰৰ আৰম্ভণিতে দেখিবলৈ পোৱা গৈছিল জাপানত প্ৰলয়ংকাৰী ভূমিকম্প, আৰু তাৰ পিছত অসমৰ দেৰগাঁৱত শোকাবহ পথ দুৰ্ঘটনা, আৰু তাৰ পাছত এইবাৰ ৰেল দুৰ্ঘটনা। যি ৰেল দুৰ্ঘটনাত এতিয়া কেইবাগৰাকীও ৰেল যাত্ৰীয়ে প্ৰাণ হেৰুৱাইছে। ক'ত সংঘটিত হৈছে এই ৰেল দুৰ্ঘটনা আমি সবিশেষ তথ্য জনোৱাৰ চেষ্টা কৰিম। পুনৰ ভয়ংকৰ ৰেল দুৰ্ঘটনা, ৰেল দুৰ্ঘটনাই কপাই গৈছে এতিয়া সমগ্ৰ দেশ। এটাৰ পাছত আনটো ৰেল দুৰ্ঘটনাৰ দুখবৰ, আৰু পুনৰ যাত্ৰীবাহী ৰেল দুৰ্ঘটনাত নিহত হৈছে এতিয়া 4গৰাকীকৈ যাত্ৰী। বেনাপুল এক্সপ্ৰেছ ৰেলত সংঘটিত হৈছে এই শোকাবহ ৰেল দুৰ্ঘটনা। বাংলাদেশৰ গোপীবাগত অগ্নিকাণ্ডৰ ফলত দুৰ্ঘটনা সংঘটিত হয়, আৰু তথ্য অনুসৰি ৰেলত থকা দুষ্ট চক্ৰই সংযোগ কৰে, ৰেলখনতে অগ্নি সংযোগ কৰে, আৰু তাৰ পিছতে এই দুৰ্ঘটনা সংঘটিত হয়। উল্লেখ্য যে বাংলাদেশৰ সাধাৰণ নিৰ্বাচনলৈ মাজত মাত্ৰ 2 দিন আছে, আৰু 2 দিন পূৰ্বেই এই ঘটনা সংঘটিত হৈছে। মৃতকৰ সংখ্যা বৃদ্ধি হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে। পুনৰবাৰ উল্লেখ কৰিছোঁ, এই মুহূৰ্তত এটা ডাঙৰ খবৰ সম্ভৱ হয় যদি আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ। ইয়াৰ দৃশ্যাংশ মন কৰক, এনেদৰে জ্বলি চাই চাৰখাৰ হৈ পৰিছে এখন যাত্ৰীবাহী ৰেল। বাংলাদেশত সংঘটিত হৈছে এই ৰেল দুৰ্ঘটনা, য'ত ৰেল যাত্ৰী অৰ্থাৎ দুষ্টচক্ৰই সহযাত্ৰীয়ে এনেদৰে অগ্নি সংযোগ কৰে ৰেলখনত, আৰু তাৰ পিছতেই ডাও ডাওকৈ জ্বলি উঠে ৰেলখন, যাৰ পৰিণতিত এতিয়া 4গৰাকীকৈ ৰেল যাত্ৰীয়ে ঠাইতে প্ৰাণ হেৰুৱাইছে, আৰু ততাতৰীয়াকৈ বহুকেইগৰাকী আহত লোকক স্থানীয় হাস্পাতালত ভৰ্তি কৰোৱা হৈছে, অৰ্থাৎ সংকটজনক অৱস্থাত ভৰ্তি কৰোৱা হৈছে বুলি জানিব পৰা গৈছে। এটা ডাঙৰ খবৰ জনোৱাৰ চেষ্টা কৰিছোঁ। বছৰৰ আৰম্ভণিতেই কেইবাটাও শোকাবহ দুৰ্ঘটনা এতিয়া কপাই গৈছে সমগ্ৰ পৃথিৱী, কিয়নো জাপানত দেখিবলৈ পোৱা গৈছিল প্ৰলয়ংকাৰী ভূমিকম্প, যি ভূমিকম্পত, ভয়ংকৰ ভূমিকম্পত শ শ লোকে প্ৰাণ হেৰুৱালে। সমান্তৰালকৈ দেৰগাঁও যি ট্ৰেজেডি, অৰ্থাৎ দেৰগাঁও এই পথ দুৰ্ঘটনা, ভয়ংকৰ পথ দুৰ্ঘটনাত বহুকেইগৰাকী লোকে একেলগে প্ৰাণ হেৰুৱালে। সমান্তৰালকৈ এবাৰ দেখিবলৈ পোৱা গৈছে ৰেল দুৰ্ঘটনা, যি ৰেল দুৰ্ঘটনাত এতিয়া বাংলাদেশৰ এই শোকাবহ ৰেল দুৰ্ঘটনাত ইতিমধ্যে 4গৰাকীয়ে প্ৰাণ হেৰুৱাইছে, আৰু মৃত্যুৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে। কেৱলমাত্ৰ সিমানেই নহয়, বাংলাদেশতে বুলি নহয়, ভাৰততো দেখিবলৈ পোৱা গৈছে, ভাৰততো কালিৰ দিনটোত শোকাবহ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে। যি ৰেল দুৰ্ঘটনাত ৰাজস্থানৰ কোটা জংচনৰ সমীপত যোধপুৰ ভূপাল যাত্ৰীবাহী ৰেলৰ 2টা ডবা বাগৰি পৰে, অৰ্থাৎ লাইনচ্যুত হৈ পৰে, আৰু সেই দৃশ্যাংশ যদি সম্ভৱ হয় এই দৃশ্যাংশ মন কৰক, এয়া হৈছে ভাৰতবৰ্ষৰ ৰাজস্থানৰ দৃশ্যাংশ। 2টা ডবা এতিয়া লাইনচ্যুত হৈ পৰে, আৰু তাৰ পিছত এতিয়া উদ্ধাৰকাৰী দলে ততাতৰীয়াকৈ উদ্ধাৰ কৰাৰ চেষ্টা অব্যাহত ৰাখে। কোনো লোকৰ ক্ষয় ক্ষতি হোৱা নাই বা কোনো লোক বা যাত্ৰী আহত হোৱা নাই, তথাপিও কিন্তু লক্ষণীয় বিষয়টো হৈছে যে এটাৰ পিছত এটা শোকাবহ ৰেল দুৰ্ঘটনা হওক, পথ দুৰ্ঘটনা হওক, বা বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে, যি ঘটনাই এতিয়া জোকাৰি গৈছে সমগ্ৰ পৃথিৱী। 2024ৰ এই আৰম্ভণিতেই যি ঘটনা সংঘটিত হৈছে, অৰ্থাৎ এই 2024টো এতিয়া কাল হৈ আহিছে নেকি, 2024ৰ আৰম্ভণিতেই এনেধৰণৰ ঘটনা দুখবৰ আহি পৰিছে, আৰু অনাগত দিনত আৰু কি কি ঘটনা ঘটিব সেয়া লক্ষণীয় হ'ব। কিন্তু আশংকা কৰা হৈছে যে এতিয়া এই যি বাংলাদেশৰ ৰেল দুৰ্ঘটনা সংঘটিত হ'ল, ইতিমধ্যে 4গৰাকী লোকে প্ৰাণ হেৰুৱাইছে, আৰু তাত বহুকেইগৰাকী ৰেল যাত্ৰীয়ে এতিয়া পুনৰ হয়তো সংকটজনক অৱস্থাত যিহেতু চিকিৎসাধীন হৈ আছে, মৃত্যুৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে। পুনৰবাৰ উল্লেখ কৰিছোঁ, এই মুহূৰ্তত বাংলাদেশৰ সাধাৰণ নিৰ্বাচন সমাগত মাত্ৰ 1 দিন বাকী আছে বা 2টা দিন বাকী আছে, 2টা দিনৰ পূৰ্বে এই ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হয়, অৰ্থাৎ শুকুৰবাৰে নিশাৰ ভাগত, নিশা 9:30 বজাত সংঘটিত হয় এই ঘটনাটো, যি ঘটনাত ইতিমধ্যে 4গৰাকী ৰেল যাত্ৰীয়ে প্ৰাণ হেৰুৱাইছে, আৰু কেইবাগৰাকী যাত্ৰীক সংকটজনক অৱস্থাত এতিয়া ইতিমধ্যে ভৰ্তি কৰোৱা হৈছে স্থানীয় হাস্পাতালত। দৃশ্যাংশ মন কৰক, এনেদৰে এক শোকাবহ পথ দুৰ্ঘটনা, যি দুৰ্ঘটনাই এতিয়া কপাই গৈছে সমগ্ৰ বাংলাদেশ, কিয়নো বছৰৰ আৰম্ভণিতেই এতিয়া এই ৰেল দুৰ্ঘটনা সংঘটিত হৈছে। উল্লেখনীয় বিষয়টো হৈছে এই যে ৰেল দুৰ্ঘটনা সংঘটিত হৈছে, তাতেই সহযাত্ৰীয়ে অগ্নি সংযোগ কৰে, কোনো দুষ্টচক্ৰই অগ্নি সংযোগ কৰা তথ্য লাভ কৰা হৈছে, আৰু সহযাত্ৰী বা দুষ্টচক্ৰৰ অগ্নি সংযোগৰ ফলতেই এতিয়া ডাও ডাওকৈ জ্বলি উঠে ৰেলখনৰ কেইবাটাও ডবা, আৰু ডবা ডাও ডাওকৈ জ্বলি উঠাৰ পৰিপ্ৰেক্ষিতত এনেদৰে এতিয়া 4গৰাকীকৈ ৰেল যাত্ৰীয়ে প্ৰাণ হেৰুৱাইছে ঠাইতেই, আৰু সমান্তৰালকৈ
সংকটজনক অবস্থাত কেইবাগৰাকীও যাত্ৰীক স্থানীয় হাস্পাতালত অৰ্থাৎ উদ্ধাৰকাৰী দলৰ তৎপৰতাত ভৰ্তি কৰোৱা হৈছে আৰু মৃত্যুৰ সংখ্যা বৃদ্ধি পাব বা বৃদ্ধি হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে। পুনৰবাৰলৈ কৈছোঁ এই মুহূৰ্তত আৰু সমান্তৰালকৈ ৰাজস্থানতো সংঘটিত হৈছে কালিৰ দিনটোত কালি নিশাৰ ভাগত ৰাজস্থানৰ কোটা জংচনৰ সমীপত যোধপুৰ ভূপাল যাত্ৰীবাহী ৰেলৰ দুটা ডবা লাইনচ্যুত হৈ পৰে। সেই দৃশ্যাংশ মন কৰক, আমি বাওঁহাতে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ বাংলাদেশৰ সেই দৃশ্যাংশ আৰু সমান্তৰালকৈ সোঁহাতে আপুনি মন কৰিছে এয়া হৈছে ভাৰতবৰ্ষৰ ৰাজস্থানৰ কোটা জংচনৰ দৃশ্যাংশ। একেটা দিনতেই নিশাৰ ভাগত সংঘটিত হৈছে দুটাকৈ পৃথক ৰেল দুৰ্ঘটনা য'ত বাংলাদেশত চাৰিগৰাকী যাত্ৰীয়ে ইতিমধ্যে প্ৰাণ হেৰুৱাইছে, কিন্তু সমান্তৰালকৈ ভাৰতৰ এই যি লাইনচ্যুত হোৱা খবৰ বা ৰেল দুৰ্ঘটনা তাত কোনো লোকৰ ক্ষয় ক্ষতি হোৱা নাই বা হতাহতি হোৱা নাই বুলি জানিব পৰা গৈছে। উদ্ধাৰকাৰী দলৰ তৎপৰতাত এতিয়া সুকলমে উদ্ধাৰ কৰা হৈছে যাত্ৰীসকলক। আৰু সমান্তৰালকৈ আন যি দৃশ্যাংশ মন কৰিছে আৰু সেই দৃশ্যাংশ হৈছে বাংলাদেশত ইতিমধ্যে চাৰিগৰাকী যাত্ৰীয়ে প্ৰাণ হেৰুৱাইছে আৰু সমান্তৰালকৈ বহুকেইগৰাকী ৰেল যাত্ৰী সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে বুলি জানিব পৰা গৈছে। আৰু বছৰৰ আৰম্ভণিতে এটাৰ পিছত আনটো দুৰ্ঘটনাই কঁপাই গৈছে এতিয়া সমগ্ৰ পৃথিৱী। জাপানৰ যি ভূমিকম্প, সেই ভূমিকম্পত এতিয়া শ শ লোকে প্ৰাণ হেৰুৱালে, একদম বিধ্বস্ত হৈ পৰা পৰিলক্ষিত হৈছে। জাপান সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হ'ল, ভূমিকম্প জোকাৰি গ'ল আৰু তাৰ পিছতেই শ শ লোকে প্ৰাণ হেৰুৱালে। কেৱলমাত্ৰ সিমানেই নহয়, অসমতো শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হ'ল। 3 জানুৱাৰীত দেৰগাঁও এই যি পথ দুৰ্ঘটনা আছিল, তাত দেৰগাঁও পথ দুৰ্ঘটনাত একেলগেই একেখন গাঁৱত একেলগেই 11খনকৈ চিতা জ্বলাবলগীয়া পৰিৱেশৰ সৃষ্টি হ'ল, যি ঘটনাই জোকাৰি গৈছিল সমগ্ৰ ৰাজ্য, সমগ্ৰ দেশ। আৰু তাৰ মাজতে আহিছে, তাৰ পিছতে আহিছে এতিয়া বৰ্তমান আন এক শোকাবহ খবৰ, আৰু সেয়া হৈছে ৰেল দুৰ্ঘটনা। দুটা পৃথক ৰেল দুৰ্ঘটনা, আৰু সেই দুটা ৰেল দুৰ্ঘটনা এটা বাংলাদেশত আৰু আনটো হৈছে ভাৰতবৰ্ষত। আৰু বাংলাদেশত যি ৰেল দুৰ্ঘটনা, সাধাৰণ নিৰ্বাচন, বাংলাদেশৰ সাধাৰণ নিৰ্বাচনৰ প্ৰাক্ষণত সংঘটিত হোৱা এই ৰেল দুৰ্ঘটনাত ইতিমধ্যে 4গৰাকী ৰেল যাত্ৰীয়ে প্ৰাণ হেৰুৱাইছে আৰু সমান্তৰালকৈ বহুকেইগৰাকী ৰেল যাত্ৰীক সংকটজনক অৱস্থাত এতিয়া ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত।